Hello everyone, more on another video of Naluk Hokolu Keswagatam Zonaisu. Aro Azi Moi video to Epak Hibomondi Opre, Aram Pokorisu, Yahse Mohammed Tunzo Hibomondi, Aro Moi Gursilu, Hekarna Moi Video Korea Kisilu, Zihedu Eti Hound Ma Suliase, Aro Hound Ma to Hibobar Mahoi, Aro He Moi Habilu, Hibobar Soronot, Epak Hivag Bohahu. আৰু সেই কাৰণে আমি খপৰিয়ালে কিবাবাৰ চৰণ সেৱা আগবঢ়াবৰ কাৰণে গলো আৰু আৰু তাত গৈ মনটো বহুত ভাল লাগিল হসাই আৰু মোৰ বেটাৰো জন্মদিন আছিল সেই কাৰণে ভগৱানৰ আশীৰ্বাদ বিচাৰি আমি গুটেখিনি গলো এয়া বেটাহতে সেৱা আগবঢ়াইছে তেওঁলোকে সেৱা কৰিছে তেনেদৰে সেই কাৰণে মই খৰু খৰুকে অলপমান ভিডিঅ' কৰি ৰাখিছিলোঁ কাৰণ জন্মদিন হিচাপে নিজে পিছত চাব পাৰিব আৰু এয়া মন্দিৰৰ চাৰিও ফালৰ পৰিবেশটো মই দেখালো ইমান ভাল লাগে আৰু ইমান ঠাণ্ডা পৰিবেশ ৰাস্তাৰ কাষতে হয় কিন্তু তথাপিটো বহুত মানে শান্ত পৰিবেশ আৰু মোৰ বেটাৰ জন্মদিন খৰুকে সেলিব্ৰেট কৰিছিলোঁ তাৰে অকমান ক্লিপ মই ইয়াত লগাই দিম বহুত বেছি ডাঙৰকে পাতা নাই কি কৰিছিলোঁ তাকে দেখাম অলপমান এ আমি চিকেন বনাইছিলোঁ আৰু মই ৰেচিপি শেয়াৰ নকৰোঁ অলপ অলপ দেখাই যাম কি বনাইছিলোঁ কি কি যোগাৰ কৰিছিলোঁ সকলোখিনি অলপ অলপকে দেখাম এয়া চিকেনখিনি বনাইছিলোঁ এয়া আমাৰ চিকেনখিনি বনোৱা হৈ গৈছে আৰু মই কি কি বনালো দেখাম এতিয়া এয়া মই পনীৰখিনি বনাই থৈছিলোঁ যিহেতু বেছি ডাঙৰকৈ পতা নাই সৰু সৰু ল'ৰা ছোৱালীক মাতি পাতিছোঁ আৰু এয়া মই পোলাওখিনি বনাইছিলোঁ এনেদৰে গোটেইখিনি দেখুৱাব পৰা নাই অলপ অলপ খালি দেখাইছোঁ সৰু সৰু ল'ৰা ছোৱালীকেইটামানক মাতিহে পাতিছিলোঁ সেইকাৰণে আৰু এয়া মই কাষ্টাৰ্ড বনাইছিলোঁ আৰু যিখন শৰাই আগবঢ়াইছিলোঁ তাৰ যিটো ক্লিপ আছিল সেই ক্লিপটো মোৰ কিবা কাৰণত নাইকিয়া হৈ গ'ল সেইখিনি মই দেখাব নোৱাৰিলোঁ শৰাই দিয়াখিনি আৰু যিখিনি এইখিনি আছিল সেইখিনিকে মই দেখালোঁ গতিকে আপোনালোকে আশীৰ্বাদ কৰিব ডাঙৰ হৈ ভাল মানুহ হয় যাতে এজন সৎ মানুহ হয় তাকে আশীর্বাদ কৰিব সকলোৱে আৰু মই এনেদৰে মোৰ বেটাৰ জন্মদিনটো চেলিব্ৰেট কৰিলোঁ সৰু সুৰাকে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত জনাব কেনেকুৱা পালে তেন্তে বলক ভিডিঅ'টো চাই ল'ব